বন্ধুসকল থাম্বনেল দেখি পেলাই আপোনালোকে নিশ্চয় গম পাইছে আজিৰ ভিডিঅ'টোৰ বিষয়বস্তু কি হ'ব যদি আমি পাঁচজনী মাইকী গাহৰি লৈ পেলাই ফাৰ্মখন আৰম্ভ কৰোঁ তো তেতিয়া কিমানটা ৰুম আমাৰ থাকিব লাগিব আৰু কিমানখিনি টকা আমি ইনভেষ্ট কৰিব লাগিব বা দানা খুৱাব লাগিব সেই বিষয়ে আজি আমি এই ভিডিঅ'ৰ জৰিয়তে ভালদৰে আলোচনা কৰিম গতিকে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব আৰু শেষলৈ যদি চাই নিশ্চয় এই ভিডিঅ'ৰ জৰিয়তে বহুখিনি আইডিয়া আপোনালোকে কৰিব পাৰিব আৰু সেই হিচাপত যদি আগবাঢ়ে আপোনালোকে তো কেতিয়াও সমস্যাৰ সন্মুখীন আপোনালোকে হ'ব নালাগিব তো বলক দেৰি নকৰি আমি ভিডিঅ'ৰ মাজলৈ যাওঁ বন্ধুসকল যেতিয়া আমি ফাৰ্ম আৰম্ভ কৰোঁ তেতিয়া আমাৰ এক্সপিৰিয়েঞ্চ বোলা বস্তুটো একেবাৰে নাথাকে তো কেতিয়াবা আমাৰ ভুল হোৱাটো স্বাভাৱিক আৰু সেই ভুলটো মই প্ৰথম আৰম্ভ কৰোঁতে কৰিছিলোঁ কাৰণ মই কোনো ধৰণৰ প্ৰশিক্ষণ লোৱা নাছিলোঁ আৰু নলোৱাকৈ ইউটিউব চাই পেলাই ময়ো আৰম্ভ কৰিছিলোঁ যেনেকৈ আজিৰ সময়ত বা বৰ্তমান সময়ত বহুতে ইউটিউব চাই পেলাই গাহৰি ফাৰ্ম আৰম্ভ কৰিছে বা কৰিব ইচ্ছা কৰি আছে তো তেওঁলোকে আৰম্ভ কৰিব যোৱাৰ আগতে এটা কাম কৰিব আপোনালোকে দুই এখন ফাৰ্ম সৰুৱে হওক ডাঙৰে হওক আপোনালোকে ভিজিট কৰিব তো ভিজিট কৰিলে আপোনালোকে বহুখিনি নলেজ বা বহুখিনি এক্সপিৰিয়েঞ্চ লাভ কৰিব পাৰিব আৰু সেই হিচাপতে যদি আপোনালোকে আগবাঢ়ে তেতিয়াহ'লে আগলৈ কোনো ধৰণৰ সমস্যা আপোনালোকে ইন ফিউচাৰ নাপাব তো যদি আপোনালোকে পাঁচজনী মাইকী গাহৰি লৈ পেলাই ফাৰ্মখন আৰম্ভ কৰে তো তেতিয়া আপোনাৰ 6টা হ'ব গাহৰি কাৰণ মতা এটা লাগিব আপোনালোকক মতা অবিহনে আপোনালোকে 4জনী মাইকী লৈ পেলাই ফাৰ্মখন কেতিয়াও আগবঢ়াই নিব নোৱাৰিব তো তাৰ কাৰণে আপোনালোকক মতা এটা লাগিব তো মতা লগাৰ লগে লগে আপোনালোকৰ 6টা গাহৰি হ'ব মাইকী 5জনী আৰু এটা বৰ এটা তো 6টা গাহৰিক আপোনালোকে যদি সম্পূৰ্ণ কমাৰ্চিয়েল ফিড খুৱাই পেলাই ডাঙৰ দীঘল কৰে তেতিয়াহ'লে কমচে কম এটা গাহৰিৰ বাবদ 15,000 পৰা 20,000 টকা আপোনালোকে ধৰি থৈ দিব যদি আপোনালোকে নিজে বনোৱা দানাও খুৱাই তথাপিও আপোনালোকৰ 15,000 টকাটো খৰচ হ'ব বৰ্তমানৰ যিটো মাকৈ হওক ৰাইচ পলিচে হওক বা চাপৰে হওক দামবিলাকতো আপোনালোকে নিশ্চয় গম পায় তো সেই হিচাপতে মই এটা কেলকুলেশ্যন কৰি পেলাই আপোনালোকক হিচাপ এটা দিছোঁ 15,000টো আপুনি ধৰি থৈ দিব পাৰে যদি 15,000 হয় তেতিয়াহ'লে আপোনালোকৰ 75,000 আৰু এটা মতাটো আছে আপোনাৰ মোটামুটি 90,000 আপুনি ধৰি থৈ দিয়ক 90,000 যদি আপুনি খৰচ কৰে তেতিয়া 5জনী মাইকী গাহৰি আৰু এটা মতাক আপোনালোকে পোৱালিকে ডাঙৰ দীঘল কৰিব পাৰিব তো এইখিনি টকা আপোনালোকে প্ৰথম অৱস্থাত লগাব লাগিব আৰু কমচে কম আপোনালোকে এবছৰ তেনেকৈ পুহিব লাগিব আৰু এবছৰত আপোনালোকে কোনো ধৰণৰ লাভ একেবাৰে নাপাব তো যিমানখিনি ইনভেষ্ট কৰিব সেইখিনি টকা আপোনাৰ এবছৰত উঠিব কিন্তু লাভ আপুনি এবছৰত একেবাৰে নাপাব আৰু কেতিয়াবা কি হয় পোৱালি কম হ'লে আপোনালোকৰ এই খৰচ কৰা টকাখিনিও উঠাটো অসম্ভৱ হৈ পৰে তো সেই গতিকে আপোনালোকে এবছৰ ধৰি থৈ দিয়ক এবছৰ বা 1.5 বছৰ আপোনালোকে কোনো ধৰণৰ লাভ গাহৰি পালনৰ পৰা নাপাব তো যদি আপোনালোকৰ 6টা গাহৰি হয় 5জনী মাইকী গাহৰি আৰু এটা মতা যদি হয় তেতিয়াহ'লে আপোনাৰ ওচৰত কমচে কম 10টা ৰুম থাকিব লাগিব কাৰণ যেতিয়া আপোনাৰ মাকজনীয়ে যেতিয়া এই পোৱালিবিলাক ডাঙৰ হৈ পেলাই যেতিয়া পোৱালি দিব সেই পোৱালিবিলাকক উইনিং কৰিবলৈ আপোনাৰ ঠাই লাগিব যদি আপুনি 10টা ৰুম বনাইছে 10টা ৰুমত যদি 10টাই গাহৰি সোমোৱাইছে তেতিয়াহ'লে উইনিং কৰাৰ সময়ত আপুনি আকৌ নতুন ৰুম বনাব লগা পৰিব সেই গতিকে আপোনালোকে এটা কাম কৰিব পাৰে যদি 6টা ৰুম আপোনাৰ বুক হৈ গ'ল কাৰণ 5জনী মাইকী গাহৰি এটা বৰ 6টা ৰুম লাগিলে 4টা এক্সট্ৰা হৈ থাকিলে তো সেই এক্সট্ৰা ৰুমটোত আপোনালোকে খাচী ৰাখিব পাৰে খাচী আপোনালোকে মোটামুটি 4-5টামান ৰাখিব পাৰে যেতিয়াই এই মাককেইজনীয়ে বা 5জনীয়ে যেতিয়াই পোৱালি দিব সেই পোৱালিবিলাক উইনিং কৰি পেলাই আপুনি সেই ৰুমকেইটাত সোমাব পাৰিব তো যেতিয়া আপোনাৰ মাকজনীয়ে পোৱালি দিব যেতিয়া আপোনাৰ গাহৰি 5জনীয়ে পোৱালি দিব সেই পোৱালিবিলাকক আপোনালোকে খাচী ৰখা ঠাইত মানে ৰাখিব পাৰিব তেতিয়া আপুনি খাচীবিলাক উলিয়াই দিব পাৰিব আৰু সেই খাচীবিলাক উলিয়াই দিয়াৰ পিছত সেই খাচীবিলাকৰ টকাৰে আপোনালোকে বাকী
6টা গাহৰিক ধুনীয়াকৈ পোহপাল কৰিব পাৰিব বা ধুনীয়াকৈ দানা পানী খুৱাব পাৰিব তো তেনেকুৱা ধৰণৰ যদি আপুনি প্লেনিং কৰিবলৈ আগবাঢ়ে তেতিয়াহ'লে কোনো ধৰণৰ ইন ফিউচাৰ আপোনালোকে নাপাব তো মোৰ প্ৰথমতে কি হৈছিল মই বহুখিনি গাহৰি একেলগে সুমুৱাই দিছিলোঁ তো ৰুমবিলাক বহুত কম আছিল যেতিয়া পোৱালি দিছিলে তেতিয়া মই উইনিং কৰিবলৈ মোৰ ৰুম নাছিল আৰু যেতিয়া আপোনাৰ 10টা গাহৰি 10টা ৰুম কেতিয়াবা কি হয় আপোনাৰ সাৰ্ভিস দিয়াত যেতিয়া আপুনি প্ৰথম অৱস্থাত বাৰু দিলে তো নেক্সটৰ পৰা আপুনি সাৰ্ভিস দিয়াটো অসুবিধা পাব তো লগে লগে তো আপুনি ৰুম বনাব নোৱাৰিব তো এটা কাম কৰিব পাৰে আপোনালোকে যদি 5 জনী হয় যদি মটাৰ এটা ৰুম 6টা ৰুম যদি আপুনি প্ৰথমতে বনাই পেলাই 6টা সুমুৱাই দিয়ে তো আপুনি তেতিয়া আৰু 3টা 4টা ৰুম মানে লাহে লাহে বনাই থাকিব পাৰে যেতিয়া পোৱালি দিব বাস তেতিয়ালৈকে আপুনি ৰুমটো কমপ্লিট কৰিলে সেই ৰুম কেটাত আপুনি পোৱালিবিলাকক উইনিং কৰিব পাৰিব আৰু তেনেকৈ এক্সট্ৰা ৰুম থাকিলেহে আপুনি মোটামুটি 45 দিনৰ পৰা 50 দিনৰ ভিতৰত পোৱালিবিলাকক আঁতৰাই পেলাই মাকক আকৌ ৰিপিট সাৰ্ভিসৰ কাৰণে বা ক্ৰছিং কৰাবৰ কাৰণে সোনকালে ৰেডি কৰিব পাৰে নহলে আপোনাৰ ইফালে সময়টো বহুত দীঘলীয়া হ'ব দীঘলীয়া হ'লে আপুনি আকৌ বহুখিনি সময় অপেক্ষা কৰিব লাগিব গতিকে আপুনি যদি সময়মতে উইনিং কৰিব পাৰে আকৌ ৰিপিট মাকজনিক মানে কি ক্ৰছিং কৰাব পাৰিব তো আৰু খৰচটো মই ক'লোৱে আপোনালোকক যদি আপোনালোকে নিজে বনাই পেলাই দানা ব্যৱহাৰ কৰে তথাপিও আপোনাৰ 15000 টকাটো মাছবি যাব তাৰ ওপৰতে যাব পাৰে কিন্তু তাৰ কমত কেতিয়াও নাযায় আৰু যদি সম্পূৰ্ণ কমাৰ্চিয়েল খুৱায় তেতিয়াহ'লে কমসে কম 15 পৰা 20000 টকা আপোনাৰ বছৰত খৰচ হ'ব লাভখিনি কিমান আহিব সেইখিনি মই বাৰু পিছত ভিডিও এটা বনাই পেলাই আপোনালোকক ধুনীয়াকৈ বুজাই দিম আৰু এতিয়া এবছৰত মই যিমানখিনি খৰচ ধৰিলোঁ সেইখিনি কিন্তু আপোনাৰ এবছৰ বা 1.5 বছৰৰ ভিতৰত উঠি যাব তাৰ পিছতহে বাকিখিনি আপুনি লাভ 1.5 বছৰৰ পিছত পাবলৈ সক্ষম হ'ব